সকলোৱে অৱগত যে আমি প্ৰত্যেক সপ্তাহে প্ৰতিবাদ কৰিবলগীয়া হৈছে। নাজিৰাত এনেকুৱা এটা ৰাস্তা নাই যিটো ৰাস্তাত আপোনালোকে ধুনীয়াকৈ পৰিবহণ কৰিব পাৰিব। আপোনালোকে দুৰ্ভাগ্যজনক কথা কি, ৰাস্তাটো নিৰ্মাণ কৰিবলৈ প্ৰতিবাদ কৰিবলগীয়া হয় আৰু ৰাস্তাটো যেতিয়া সম্পূৰ্ণৰূপে উদ্বোধন কৰি যায় ৰাস্তাটো পইচা আহে আৰু তাৰপিছতো কিন্তু আমি প্ৰতিবাদ কৰিবলগীয়া হয়। মানে কি, আমাৰ নাজিৰা ৰাইজক কিয় বাৰে বাৰে এনেকুৱা প্ৰতাৰণা কৰিছে? অসম চৰকাৰ হওক, গড়কামী বিভাগত হওক, যিকোনো এখন চৰকাৰ, কংগ্ৰেছ বিজেপি নকওঁ, যিকোনো এখন চৰকাৰ কিন্তু বাৰে বাৰে প্ৰতাৰণা কৰি আছে। আপোনালোকে মন কৰক যে এইটো এটা সমষ্টি হৈছে বাগটন, কিন্তু মুখ্যমন্ত্ৰী সমষ্টি সকলোৱে অৱগত। হিতেশ্বৰ শইকীয়া ডাঙৰীয়া মুখ্যমন্ত্ৰী হ'ব সময়ত এইটো সমষ্টি। আজিলৈকে নাজিৰা এনেকুৱা পথ নাই য'ত ৰূপত আপোনালোকে ধুনীয়াকৈ যাব পাৰিব। UNGC অৰ্হগাড়ী, কয়লা গাড়ী, শিল গাড়ী, এই ৰাস্তাসমূহেদি কিন্তু সদায় পাৰ হৈ যায়, কিন্তু ৰাস্তাসমূহ কিন্তু নিৰ্মাণৰ ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই।